নগাঁও জিলাৰ দুখনকৈ এ টি চি বাগান ব্যক্তি ব্যক্তিগত খণ্ডক গতাই দিয়াক লগে লগে ক্ষোভ প্ৰকাশ কৰিছে আটচাকে ধৰি চাহ মজদুৰ সংঘই আৰু দুখনকৈ বাগান ইতিমধ্যে ব্যক্তিগত খণ্ডক গতাই দিছে আৰু তাৰ বিৰুদ্ধে প্ৰতিবাদ অব্যাহত আছে আৰু প্ৰতিবাদ জনাই আছে কিন্তু তাৰ স্বত্তেও কিন্তু বাগানসমূহ ব্যক্তিগত খণ্ডক গতাই দিয়া হৈছে আজি কলিয়াবৰ মহকুমা দিপতি কাৰ্যালয়ত আটছাহ আৰু লগতে নগাঁও জিলাৰ যি চাহ মজদু সংগ্ৰয়ত উপস্থিত আছে আমি পোনে পোনে তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম আচলতে কিয় কি হৈ আছে সমস্যা তেওঁলোকৰ সমস্যাটো কি কি হৈ আছে আপোনাক অসম চৰকাৰে যোৱা যোৱা তেইছ চনত আমাৰ বোকালা টি কোম্পেনীক তেওঁলোক বাগিচাখন গতাই দিছিলে আৰু আমাৰ নগাঁও জিলাত তিনিখন চাহ বাগিচা আমলখি লুংচুং আৰু দিতিজুলী চাহ বাগিচা এই তিনিখন চাহ বাগিচাৰ পৰা দুখন চাহ বাগিচা যোৱা এক তাৰিখে পুনৰ আমাৰ অসম চাহ নিগমে লৈছে আৰু লৈ পেলাই কৈছে কি যে আপোনালোকৰ দি দুশ পঞ্চাছ টকা হাজিৰা পাই আছিলে সেই দুশ পঞ্চাছ টকা হাজিৰা দিয়া নহ'ব আপোনালোকক দুশ পাঁচ টকা হাজিৰা দিয়া হ'ব লগতে এটা কথা কৈছে যে বেংকত আপোনালোকৰ দৰমাহ দিয়া হ'ব কিন্তু আমি জানিব পাৰিছোঁ আমলখি চাহ বাগিচাত বেংক নাই আপোনাৰ লুংচুং চাহ বাগিচাতো বেংক নাই আৰু এটা এটা বেংক আমলখি চাহ বাগিচা বা লুংচুং চাহ বাগিচাৰ পৰা সাত কিলোমিটাৰ আঠ কিলোমিটাৰ দহ কিলোমিটাৰ বাৰ কিলোমিটাৰ দূৰত্ব আছে আমাৰ যদি এজন শ্ৰমিকে সেই সপ্তাহত দুদিন কাম কৰিব তেওঁ মাত্ৰ পাব দুশ দুশ চারিশ দশ টাকা হাজিরা এই দুদিনৰ যদি হাজিরা লোবলে যায় ব্যাংকত আমলকি চাহ হিসাবে আমলিকে যাওতে বিশ টাকা আহতে বিশ টাকা চাহ একবার যদি চিংড়া এটা খায় তো বিশ টাকা ষাটি টাকা গোল মাত্র সারিখ দশ টাকা লোবলে যাওতে আর সেই দিনের না পাব দুশ পাঁচ টাকা তো দুদিনৰ যদি মজুরি যদি চারিশো দশ টাকা লোবলে যাওতে যদি তিনশ টাকা যদি খরচা হয় এই হাট ভাঙা শ্রমিককে কেনকে করে খাব সেই গতিকে আমি আজি মহকুমা দি প্ৰতি কাৰ্যালয়ত আহিছোঁ যদি আজি আমাৰ এই সমস্যা সমাধান নেকেৰে নকৰে তেন্তে আমাৰ অহা শনিবাৰ কোনো শ্ৰমিকে কোনো শ্ৰমিকে আমাৰ মানে আমাৰ বেংকৰ জৰিয়তে দৰমহা গ্ৰহণ নকৰিব যেতিয়ালৈকে বাগিচাত বেংকৰ ব্যৱস্থা নকৰিব তেতিয়ালৈকে কোনো শ্ৰমিকে দৰমহা গ্ৰহণ নক'ব আৰু কি কাৰণে কি কাৰণে তেওঁলোকক দুশ পঞ্চাছ টকাৰ পৰা দুশ পাঁচ টকা হাজিৰা দিবলৈ আমাক এতিয়া আগবাঢ়িছে আৰু বোকা হেলাৰ টিং কোম্পানীৰ বাগান চলাই থকা সময়ত বোকা হেলাৰ টিং কোম্পানীৰ প্ৰভাত কমল বেজবৰুৱা তেওঁৰ কৰ্তৃপক্ষ হয় তেখেতৰ দিনত আমাৰ গ্ৰেছ ছুটী পাবলৈ বাকী আছে প্ৰায় তিনি কোটি টকাৰ ওপৰত পি এফ টকা দিবলৈ বাকী আছে শ্ৰমিকৰ খৰি পইচা ছুটী পইচা দৰমহা বাকী আছে ৰেচন বাকী আছে এৰিয়াৰ টকা বাকী দৰমাহ বঢ়া এৰিয়াৰ টকা বাকী আছে এইখিনি টকাৰ কোনো ধৰণে আমাক লিখিত জনোৱা নাই আৰু আমি বাৰম্বাৰ পৰিচালকক কোৱা হৈছে আমাৰ ইউনিডৰৰ ফালৰ পৰা আমি চাহ মজদুৰ সংঘৰ ফালৰ পৰা আমাৰ ছাত্ৰ সন্থাৰ ফালৰ পৰা কৈছে যে আমাক কি কাৰণে বাগানে পুনৰ আমাৰ এই এ টি চি চলাব আপোনাক লিখিত জনা আজি পৰ্যন্ত তেওঁলোক লিখি লিখিত জনাবলৈ তেওঁলোকৰ সময় নাই এইখিনি কথা কিন্তু পুনৰ কৈছোঁ যদি তেওঁলোক আমাৰ এই জৰ্জুলিম ব্যৱস্থা কৰিব তেন্তে অহা সোমবাৰ বাগিচা বন্ধ কৰি আমি ৰাজপথত ওলাই আমাৰ মাত মাতিলে আমি বাধ্য থাকিম চাওক এক বিশেষ পৰিতাপৰ বিষয় যোৱা তেইছ বৰ্ষত এ টি চি চাহ নিগম বাগিচা আপোনাৰ নগাঁও জিলাৰ তিনিখন আছে লুংচুং চাহ বাগিচা ডি জিভিলি আৰু আমলখিকে ধৰি আৰু সেই বাগিচাখনক অসম চৰকাৰে দুহেজাৰ তেইছ বৰ্ষত তেওঁলোক লিষ্ট প্ৰক্ৰিয়াত তেওঁলোক গতাই দিলে বকাহালা টি ষ্টেট কোম্পানীক বকাহালা কোম্পানীক গতাই দিয়াৰ স্বত্বেও আজি আমি দেখিবলৈ পাইছোঁ যে বোকা হালা লোৱাৰ লগে লগে বহু সমস্যা আজি চাহ চুনিমুখত এ টি চিৰ ৰেচনৰ পৰা ধৰি বিভিন্ন সমস্যা তেওঁলোক ভুক্তভোগী হৈছে আৰু তেওঁলোক তাত এগ্ৰিমেণ্টত কৈছিলে যে ৰেচনৰ পৰা ধৰি যিখিনি মানে তেওঁলোক লিজত লৈছে সকলো বস্তু দিম বুলি কৈছিলে কিন্তু আমি জানিব পাৰিছোঁ যোৱা তেইছ বছৰ এপ্ৰিল মাহৰ পৰা লুংচুং ডিজুভেলী আৰু আমলখি চাহ বাগিচাৰ পি এফ আজিলৈকে জমা হোৱা নাই অন্ততঃ এক কোটিৰ অধিক আৰু বৰ্তমান এতিয়া বকাহালা এ টি চি কোম্পানীখন তেওঁলোক এৰি দিয়াৰ এটা ব্যৱস্থা লৈছে আৰু ইয়াত মাত্ৰ এটা ন'টিফিকেশ্যন পঠাইছে তাত লিখা আছে শ্ৰমিকক অকল তেওঁলোক একাউণ্টত বেতন দিব আৰু এতিয়া ইয়াৰ ব্যৱস্থা কেনেকুৱা ধৰণৰ হ'ব বা ইয়াৰ দুশ পঞ্চাছ টকা কোম্পানী দি আছিলে এতিয়া তেওঁলোক মৌখিকভাৱে এতিয়া কৈ আছে যে এশ দুশ পাঁচ টকা দিয়াৰ ব্যৱস্থা গতিকে ইয়াৰ শ্ৰমিক ৰাজ মানা নাই গতিকে এটাই কথা আমাৰ অসমীয়া ছাত্ৰ সন্ত্ৰৰ পৰা এটা দাবী যে যেনেধৰণে আজি বিভিন্ন বাগিচাত বা কোম্পানী বাগিচাত দুশ পঞ্চাছ টকা যেনেধৰণে বৰ্তমান লাগু হৈ আছে অসম চৰকাৰে নিৰ্ধাৰিত কৰিছে সেই হিচাপে যাতে এই বাগিচাখনত সেই দুশ পঞ্চাছ টকা মজুৰি বৃদ্ধি কৰিব লাগে আৰু যিখিনি সমস্যা আছে সেই সমস্যাখিনি অসম চৰকাৰে যাতে সমাধান কৰিব লাগে তাৰে আমাৰ দাবী এনেদৰে দেখা গৈছে প্ৰতিবাদমুখৰ হৈ পৰিছে যিহেতু চাহ বাগিচাসমূহ ব্যক্তিগত খণ্ড গতাই দিছে আৰু তেওঁলোকৰ যি পূৰ্বৰ পাবলগীয়া ধন আছে বিভিন্ন শিতানৰ ধন পাবলগীয়া আছে কিন্তু সেইসমূহ তেওঁলোকে লাভ কৰা নাই তাৰ বাবে এনেদৰে দেখা গৈছে কলিয়াবোৰৰ মহকুমা প্ৰতি কাৰ্যালয়ত তেওঁলোক সমবেত হৈছে আৰু মহকুমা প্ৰতি বিষয়টো অৱগত কৰিবলৈ ভিৰ কৰা পৰিলক্ষিত হৈছে